হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। নমস্কাৰ বন্ধুসকল, কি খবৰ? ভালে আছে না সকলোৱে? আশা কৰক আপোনালোক সকলোৱে ভালে আছে। বন্ধুসকল, মই নতুনকৈ চেনেল এটা খুলিছোঁ, বাট এতিয়ালৈ আপলোড কৰা নাই ভিডিঅ'। তো আজি ফাৰ্ষ্ট ভিডিঅ' বনাইছোঁ। নাজানো কি হয় কি নহয়, নাজানো। কেমেৰা আগত কোৱা আগে পিছে অভ্যাস নাই। আজি ফাৰ্ষ্ট চাই লওঁ কি কৰিব পাৰোঁ, কিমান 100% দিব পাৰোঁ নে নোৱাৰোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তো পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ গ'। ফাইনেলি বন্ধুসকল, আমি আমাৰ লোকেশ্যনলৈ আহি পাইছোঁ। তো আপোনালোকক দেখাই আছোঁ এতিয়া শ্বৰ্ট। এয়া চাওক বন্ধুসকল, সেউজীয়া পৰিৱেশৰ মাজত প্ৰেক্টিছ কৰিবলৈ আহিছে ল'ৰাটোৱে। সকলো বুঢ়া বুঢ়ী নহয়, সকলো আহিছে, সৰু ল'ৰা ছোৱালী পৰা আদি কৰি। তো লগতে ময়ো আহিছোঁ মৰ্ণিং ৱাক কৰিবলৈ। তো চাওক বন্ধুসকল, ইমান ধুনীয়াকৈ ক'ব নোৱাৰোঁ। ৰেডি অচম মেন, ৰেডি আৰু অচম। কি ধুনীয়া পৰিৱেশ, দেখিবলৈ বহুত ধুনীয়া, বহুত ভাল লাগে। এয়া চাওক বন্ধুসকল, প্ৰেক্টিচ চলি আছে ইয়াত। তো মই ভিডিঅ' কৰি আপোনালোক দেখা দিছোঁ। তো এয়া চাওক, বৰ্তমান ইয়াত প্ৰেক্টিচ চলি আছে। দাদা এটাই আৰু ইয়াত আছে কেইজনমান বহি আছে। আমি সিহঁতৰ কাষলৈকে যাওঁ। এয়া চোৱা আমাৰ প্লেয়াৰকেইটাই তো বুট চুট পিন্ধি ৰেডি হৈ আছে এতিয়া। তো আমাৰ সেই সৰু সৰু একদম পোৱালি ভাল খেলে এইকেইটা। তো বন্ধুসকল, এতিয়া মেটচ ষ্টাৰ্ট হ'ব। তো হ'বই এতিয়া। তো মই এতিয়া মেটচ খেলিব আৰম্ভ কৰিম। তো এতিয়া আকৌ খেলি উঠি লগ পাওঁ আপোনালোকক। তো বাই বাই, অলপ পিছত লগ পাওঁ আৰু। বাই বাই দিয়া হোৱা নাই, তো এনেই অলপ সময়ৰ কাৰণে বাই বাই দিছোঁ। তো আৰু ফাইনেলি বন্ধুসকল, মই মৰ্ণিং ৱাক কৰি ৰুম পালোহি। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু বন্ধুসকল, প্লিজ কমেণ্ট কৰি জনাব যে আপোনালোকে ভিডিঅ'টো চাই কেনে পালে আৰু এণ্টাৰটেইনমেণ্ট পালে নে পালে, সেইটো মই নাজানো। বাট জানো মই যিমানখিনি দিব লাগিছিল সিমানখিনি দিব পৰা নাই। তো আগলৈ দিব চেষ্টা কৰিম।